হেল্ল' এভৰিৱান ৱেলকাম টু এন আনাডাৰ মিনি ব্লগ বহুত দিনৰ পাছত নিজৰ কামবিলাক কৰিবলৈ আগবাঢ়িছোঁ যিহেতু জীৱনটোত কাম কৰিবই লাগিব বাধ্যবাধকতা কৰি খাবই লাগিব যাবই লাগিব আগবাঢ়ি এইকেইদিন জুবিন দাৰ মৃত্যুৰ পাছৰ পৰা প্ৰত্যেকজন অসমবাসীয়ে ৰিলেট কৰিব যে কাৰো একো কৰিবলৈ মন যোৱা নাই ক'তো যাব মন যোৱা নাই একো মুঠতে একো জীৱনটোত যেন সকলো শেষ হৈ গ'ল তেনেকুৱা লাগিছে আৰু আমাৰ ওপৰেদি এইটো যিটো ধুমুহা পাৰ হৈ গ'ল সেই ধুমুহাটোৰ পৰা পাৰ হ'বলৈ হয়তো আমাক এটা যুগৰ প্ৰয়োজন হ'ব আৰু মই এইটো নকওঁ যে জুবিন দাৰ মৃত্যু হ'ল কিয়নো মই কেতিয়াও সেইটো বিলিভ কৰিবই নোৱাৰোঁ মানি ল'বই নোৱাৰোঁ মোৰ মতে জুবিন দা সদায় আমাৰ মাজত আছে আৰু তেখেত সদায় আমাৰ মাজত থাকিব কিন্তু জীৱনত এবাৰো তেখেতক লগ নোপোৱাটোৰ এটা অৱকাশ সদায় থাকি যাব বাকী তেখেতৰ দুখীয়ে শাস্তি পাওক আৰু জুবিন দাই ন্যায় পাওক তাৰ কামনা কৰিছোঁ